Friends, welcome back. Aro mo another vlog la pako swagatam banaichu. Aji aise mo wine bike. Aro yar exact location to aise Morano main bazar majote ase. Aro ekhane dekhi se friends. Aro aro ekhane main bazar aro ya mukhamukhi friends. Aro etu side e Shivsagar Road aro tar majote ase ekhon on bike. So bolok bhitor tomok dekhai asu. Hello friends, mau kira kira bosto order di boleh pertama udah tiap hilu, atau kira kira order di milih taste kue apalagi kayak review dia so. এখন ওয়াইন বাইট মরানোর মেনু হয় আপোনালোকে পোস্ট কৰি চাই লব ইয়াতে গুটে আইটেম কিনি দাম আছে আৰু গুটে আইটেমছ বিলাকৰ নাম আছে তো ফ্রেন্ডস হসাকে ওয়ান বাইটত খাই মজা লাগিলে আৰু যেটো পিজা আছেলে বহুত বঢ়িয়া আৰু আমি মিল চেক লৈছিলোঁ ফ্রেন্স ফ্রাইজ লৈছিলোঁ গুটে গিতাই টেস্টি আৰু এটো এটা যেহেতু বহুত ডাঙৰ ব্ৰেণ্ড হয় আৰু ইয়া খানা ভালেই আৰু আপোনালোকে যদি ইয়াৰ টেস্ট লব বিচাৰে তো আহিব পাৰি ইয়ালে মান মেইন বজাৰতে আছে তো আজি ভিডিওটো ইমানেই চাই যদি ভাল পালে সাবস্ক্রাইব শেয়ার আৰু কমেন্ট কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মই ভিডিও আপলোড কৰাৰ লগে লগে আপোনালোকে তাৰ নোটিফিকেশন পায় তো আজিলে ভিডিওটো ইমানেই লৈ আহিম এনেকুৱা নতুন নতুন ভিডিও আপোনালোকৰ মাজত